দরিদ্রতা আর্থিক অনাতন নেউচি জুয়ে পুরা খুন হয়ে জিলিকিছে বহু ছাত্র ছাত্রী সদ্যঘোষিত উচ্চতর মাধ্যমিক চূড়ান্ত পরীক্ষাত সকল বাধা অতিক্রমী পিতৃ মাতৃ আর আত্মীয়র মুখত এমুকুড়া হাঁহি আনি দিছে এদল তরুণ তরুণীয়ে। দরিদ্রতার প্রাচীর ওফরাই গোয়ালপাড়ার জলেশ্বর উজ্বলি উঠিছে এগৰাকী মাসুমা খাতুন। বিজ্ঞান শাখাত সর্বমুঠ 428 নম্বর লাভ করে জলেশ্বরলৈ গৌরব কঢ়িয়াই আনিলে মাসুমাই। দিন হাজিরা করবলৈ উলাই যাওয়া পিতৃয়ে ঘরলৈ আহিহে পালে কন্যার ফলাফলর খবর। মাসুমার ফলাফলত উৎফুল্লিত হয়ে পড়ছে জলেশ্বরবাসী। ঘরতেই পড়ছো স্কুলের স্যার সকলেও স্যার বাইদেউ সকলেও মোক হেল্প করেছে। মই ভাবিছো যে এমবিবিএস দিম। আমার তো ওই ধরনের সমর্থন নাই, কি যে করব। বিজনীত 91.6% নম্বরে জিলিকিল ক্ষুদ্র ব্যবসায়ীর জিয়রী। আটাইকটা বিষয়তে লেটার নম্বর সহ সর্বমুঠ 543 নম্বর লাভ করেছে মেধাবী ছাত্রী প্রিয়ঙ্কা মহাপাত্রয়। বিজনী চহরৰ ফুটপাথৰ এখন সৰু ফাষ্টফুডৰ দোকান দি পৰিয়াল পোহপাল দিয়াৰ লগতে প্ৰিয়ংকাক অধ্যয়নৰ ক্ষেত্ৰত কোনো ধৰণৰ অভাৱ অনুভৱ কৰিবলৈ দিয়া নাছিল পিতৃয়ে। ঘৰৰ সকলে মা দেউতা আৰু ফেমিলি মেম্বাৰ যিহেতু আছে আৰু মোৰ টিচাৰসকল। আকাশ চুইছে কলিয়াবৰৰ জেচমিনে। টমটম চালকৰ জীয়ৰীয়ে কলিয়াবৰৰ বৰঘুলিলৈ কঢ়িয়াই আনিছে গৌৰৱ। জেচমিন চুলতানাৰ সপোন ভৱিষ্যতে এগৰাকী অধ্যাপক হোৱাৰ। মই ভৱিষ্যতে এজন সু অধ্যাপক হ'ব বিচাৰোঁ, প্ৰফেচাৰ হ'ব বিচাৰোঁ, সমাজসেৱী হিচাপেও মই সমাজত অৱদান আগবঢ়াব বিচাৰোঁ। কণ কণ শিশুসকলক টিউশ্যন কৰি পঢ়াৰ খৰচ উলিওৱা গহপুৰৰ নলবাৰীৰ মীনাক্ষী বৰাই চাৰিটা বিষয়ত লেটাৰ মাৰ্কছেৰে কলা শাখাত 80% নম্বৰ লাভ কৰিছে। দৰিদ্ৰ পিতৃ মাতৃয়ে প্ৰয়োজনীয় এটা সামগ্ৰীও দিব পৰা নাছিল মীনাক্ষী। কিন্তু সকলোবোৰ সমস্যাক চেৰ পেলাই মীনাক্ষীয়ে নিজকে নিয়োজিত কৰিছিল একমাত্ৰ পঢ়া শুনাত। দিন হাজিৰা কৰি পৰিয়াল পোহপাল দিয়া পিতৃ মাতৃৰ মুখত জোনমণিৰ সাফল্যই আনি দিছে হাঁহি। তেওঁলোকে যিমানখিনি কষ্ট কৰিছে, মই যিমানখিনি কষ্ট কৰিছোঁ, সেইখিনি চাই মোৰ যিটো ফল আহিছে সেইটো মানে সেইটোতে আমি মানে সন্তোষ হৈছোঁ আৰু। মই বহুত সুখী হৈছোঁ, মোৰ ছোৱালীয়ে ভাল ৰিজাল্ট কৰিছে, তাৰ কাৰণে মই সুখী হৈছোঁ। এয়া চুমু কলিতা। চুমুৰ ফলাফলে মাজুলীৰ বামুণ গাঁৱলৈ কঢ়িয়াই আনিছে আনন্দৰ বতৰা। সৰুতেই দুৰ্ঘটনা আৰু দুবাৰকৈ ব্ৰেইনৰ অস্ত্ৰোপচাৰ কৰাৰ ফলত দৃষ্টিশক্তি হেৰুৱাবলগীয়া হৈছিল চুমু কলিতাই। চিকিৎসাৰ বাবে জুবিন গাৰ্গ, বৰষাৰাণী বিষয়াকে ধৰি বহু অভিনেতা অভিনেত্ৰী আৰু চিকিৎসকে আগবঢ়াইছিল সহায়ৰ হাত। শিক্ষাৰ পোহৰেৰে জীৱন পোহৰাই তোলাৰ সপোন দেখিছে চুমু কলিতাই। আশীৰ্বাদ দি যাওক, এনেকৈ যে মই আগলৈ যায় আগবাঢ়ি যাব পাৰোঁ, আপোনালোকৰ ওচৰত কৃতজ্ঞতা জ্ঞাপন থাকিলে। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।